প্ৰিয় বন্ধু-বান্ধৱীসকল, পোনপ্ৰথমে মই নমস্কাৰ গ্ৰহণ কৰিব। আজি আপোনালোকৰ ওচৰলৈ এটা সৰু ৰেচিপি লৈ আহিছোঁ। আমি সাধাৰণতে চালাডত দি পেলাই খাওঁ, কিন্তু মই আজি চালাড পাতৰে ম'ম' বনাইছোঁ। এয়া প্ৰথমতে মই চব্জি কাটি লৈছোঁ। এয়া চালাড পাত ভালকৈ মই ধুই ল'লোঁ আৰু চব্জি অলপ মই মিহি মিহিকৈ কাটি লৈছোঁ। এয়া বকুলি, পিঁয়াজ, গাজৰ, কেপচিকাম আৰু এই বন্ধাকবি সৰু মিহি মিহিকৈ চপাৰত চপ কৰি ল'লোঁ। এয়া মই ধনিয়া আৰু পিঁয়াজ পাত এইখিনি গোটেইখিনি মই কাটি ল'লোঁ। লৈ পেলাই এতিয়া প্ৰথমতে এটা মই ষ্টিমাৰত প্ৰথমতে তলত আলু দি পেলাই পানী দিছোঁ। তাৰ ওপৰতে এতিয়া চালাড পাতখিনি মই অকণমান আচলতে 2 ছেকেণ্ডমান সময় অলপ মানে মই সিজোৱা নহয় আৰু অলপ কোমল কৰি ল'ম। এয়া হৈ গৈছে মোৰ কোমল কৰা। এতিয়া মই এখন কেৰাহীত প্ৰথমে তেল অলপ দি পিঁয়াজখিনি অলপ সময় মই ভাজি লৈছোঁ, তেতিয়া অকণমান চেণ্ট অহালৈকে। তাৰপিছত এই গোটেই চব্জিখিনি গাজৰ, কেপচিকাম, বন্ধাকবি আৰু ব্ৰকলি এই মিহি মিহিকৈ যিখিনি চপাৰত চপ কৰি লৈছোঁ গোটেইখিনি মই এতিয়া অলপ ভাজি লৈছোঁ। ইয়াতে মই মেগী মছলা অলপ দি ল'লোঁ আৰু অকণমান জলকীয়া গুড়ি দি লৈছোঁ। এয়া মোৰ হৈ গ'ল চালাড পাতখিনি। এতিয়া ইয়াতে মই অলপ নিমখ, ক'লা নিমখ অলপো দি ল'লোঁ আৰু অলপ চাট মছলা দি লৈছোঁ। তাৰপিছত কেঁচা পিঁয়াজ যিখিনি পাত আৰু ধনিয়া পাত এইখিনি দি ল'লোঁ। লৈ পেলাই এইখিনি অকণমান লৰাই পেলাই মই গেছটো নমাই থৈ ঠাণ্ডা হ'বলৈ দিলোঁ। এতিয়া সেই চালাড পাতখিনি যিখিনি আছিলে তাতে মাজত ভৰাই পেলাই এয়া ম'ম'ৰ নিচিনাকৈ মই শ্বেপ দি লৈছোঁ। আৰু এটা এয়া দেখিছে আৰু এটা মই আপোনালোকৰ আগত দেখুৱাই দিছোঁ। এই মাজতে আপুনি চব্জিখিনি দি ল'ব, দি পেলাই চালাড পাতটো এনেকৈ খুব ধুনীয়াকৈ মেৰিয়াই দিব। অকণমান বইল কৰি ল'লে সেইটোৱে সুবিধা, সি ভাঙি নাযায়। এয়া মোৰ এটা এটাকৈ মই আটাইকেইটা বনাই ল'লোঁ। এতিয়া মই এইখিনি মই ষ্টিম নকৰোঁ, যিহেতু মই পাতটো ষ্টিম কৰি পেলাই বইল কৰি থোৱাই আছে আৰু চব্জিখিনি ভাজি লৈছোঁ। এতিয়া এখন পেনত মই অলপ বাটাৰ দি ল'লোঁ। বাটাৰ দি পেলাই অলপ ইলুটি শিলুটি কৰি দিম, জাষ্ট ইলুটি শিলুটি কৰি দিম, খুব বেছিকৈ মই নাভাজোঁ। এতিয়া এই বাটাৰখিনি দেখিছে অকণমান তেল দি দিছোঁ যাতে বাটাৰখিনি ধৰি নাযায়। এতিয়া ইয়াতে এটা এটাকৈ আটাইকেইটা ম'ম' মই দি লৈছোঁ, দি পেলাই অলপ সময় ৰাখিম, জাষ্ট 2 মিনিটমান সময় ইলুটি শিলুটি কৰি দিম যাতে পাতটো অকণমান ভজাৰ নিচিনা হয় আৰু খাবলৈ অলপ ক্ৰাঞ্চি হয়। এয়া মই তল ওপৰ কৰি দিছোঁ, অলপ সময় ৰাখি 2-3 মিনিটমান জাষ্ট ৰাখিছোঁ। ৰাখি পেলাই মই এতিয়া হৈ গ'ল, মই গেছটো অফ কৰি দিলোঁ। এতিয়া এখন প্লেটত মই সুন্দৰকৈ সজাই দিলোঁ আৰু তাৰ লগতে মই কণী বইল কৰি লৈছোঁ, যিহেতু ল'ৰা ছোৱালীয়ে ব্ৰেকফাষ্টত খাব। গতিকে দেখিছে কিমান সুন্দৰকৈ হৈ গৈছে। এতিয়া টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে। খুব ভাল লাগিছে, এয়া খুব সুন্দৰ হৈছে। আপোনালোকে এবাৰ এনেকৈ বনাই চাবচোন। চালাড পাত আচলতে বিভিন্ন ধৰণে বনাই পেলাই আপুনি খাব পাৰে, চালাডত দি খাব পাৰে বা বিভিন্ন ধৰণৰ ৰেচিপি আছে, কিন্তু আজি মই ম'ম' প্ৰথমবাৰ বনাই পেলাই আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ। আপোনালোকে এবাৰ বনাই চাব আৰু জনাব কেনেকুৱা পালে। আৰু মোৰ চেনেল চিনু শৰ্মাছ ক্ৰিয়েশ্যনক লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আজিলৈ আহিছোঁ, বাই বাই, থেংক ইউ।